আৰু আজি এদিনীয়া কাৰ্যসূচীৰে গোসাইগাঁওত উপস্থিত হ'ব মুখ্যমন্ত্রী ডক্টৰ শর্মা গোসাইগাঁও মহাবিদ্যালয়ৰ সোণালী জয়ন্তীৰ সামৰণী অনুষ্ঠানত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্রী গৰাকীয়ে আৰু মুখ্যমন্ত্রীৰ আগমনক কেন্দ্ৰ কৰি গোসাইগাঁও মহাবিদ্যালয়ত উখল মাখল পৰিবেশে বিৰাজ কৰিছে আজি পুৱাই উলিওৱা হয় বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্রা শোভাযাত্রাত বিভিন্ন জনগোষ্ঠীয় সংস্কৃতি প্ৰদৰ্শন কৰা হয় আগবঢ়াম আমাৰ স্থানীয় সংবাদদাতা শহীদুল হকৰ ৰিপৰ্ট হয় গোসাইগাঁও মহাবিদ্যালয় সোণালী জয়ন্তী উপলক্ষে আজি দেখা গৈছে গোসাইগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী প্ৰবক্তাসকল একে শোভাযাত্ৰা উলিয়াইছে দীঘলীয়া শোভাযাত্ৰা আৰু শোভাযাত্ৰা বিভিন্ন ধৰণৰ কাৰ্যসূচী শোভাযাত্ৰাৰ ভিতৰত দেখা গৈছে যে বিভিন্ন ধৰণৰ ইয়াত সিহঁতে যিখিনি শ্লোগান বা বেনাৰ ফেষ্টিং ইয়াত লৈ শোভাযাত্ৰাখন উলিয়াইছে ছাত্ৰ ছাত্ৰীসকল আমাৰ আমি কথা পাতিব বিচাৰিম আমাৰ লগত আছে অধ্যক্ষ মহোদয় তেখেতৰ লগত ছাৰ এইফালে একজন অলপ আজি দেখা গৈছে যে শোভাযাত্ৰা উলিয়াইছে যিখিনি ছাত্ৰ ছাত্ৰীসকল আৰু প্ৰবক্তাসকলে সোণালী জয়ন্তী কি ক'ব ইয়াতে আমি আয়োজন কৰিছো যিহেতু আমাৰ আমাৰ গল্ডেন জুবলি চেলিব্ৰেশ্যনৰ ক্লোজিং চেৰিমনিৰ দিন আজি শেষ দিনত আমি সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছোঁ ইয়াৰে আমাৰ কলেজৰসমূহ ছাত্ৰ ছাত্ৰীসকল আৰু প্ৰবক্তাসকল চবে আনন্দিত আৰু খোলা মনেৰে পাৰ্টিচিপেট কৰিছে আৰু আমাৰ ইয়াতে ইয়াৰ পৰৱৰ্তী সময়ত আমাৰ কাৰ্যসূচী হিচাপে আমি এতিয়া গল্ডেন জুবলি গেট উদ্বোধন কৰিম এইটো আমাৰ EM ছাৰ উকিল মুছাহাৰীৰ দ্বাৰা আমি এইটো উদ্বোধন কৰাম তাৰপিছত আমাৰ আহিব মুকলি সভাত আমন্ত্ৰিত আমাৰ অসমৰ চিফ মিনিষ্টাৰ ছাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰ আহিব একে 11টা বজাত আহি পাব তাৰপিছত পোনে পোনে আমি এখেতৰ দ্বাৰা আমাৰ গল্ডেন জুবলি ষ্টোন এটা বনাইছোঁ সাজিছোঁ এইটো আমি একেটোৰ দ্বাৰা উদ্বোধন কৰাম তাৰপিছত পোনে পোনে এখেতক মই ষ্টেজত লৈ যাই এখেতে আমাৰ মুকলি সভাত ভাষণ দিব ভাষণ দিয়াৰ আগতে আৰু এটা সৰু আমাৰ কাৰ্যসূচী আছে এইটো হ'ল আমি গল্ডেন জুবলিৰ নামত যিটো ছবিনিৰ যুগত কৰিছোঁ এইটো এখেতৰ দ্বাৰা আমি উদ্ভাৱন কৰাম তাৰপিছত এখেতে ভাষণ দিব তাৰ ইয়াৰ লগতে আমাৰ এখেতক সহায় কৰিবলৈ আহিব আমাৰ BTC-ৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়া আৰু তাৰপিছত UG ব্ৰহ্ম ডাঙৰীয়া অসমৰ কেবিনেট মিনিষ্টাৰ এখেতেও আহিব